নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, টেকনিকেল ৱৰ্কপেজৰ আনিতি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' আজি এই ভিডিঅ'টো আপোনালোকে অসম গ্ৰামীণ বিকাশ বেংকৰ যিটো অফিচিয়েল এপ, সেই অফিচিয়েল এপটোত কেনেদৰে মোবাইল বেংকিঙৰ বাবে ৰেজিষ্টাৰ কৰিব আৰু ৰেজিষ্টাৰ কৰি আপোনালোকে বেংক বেলেঞ্চ কেনেদৰে চেক কৰিব, এই গোটেই প্ৰচেছটো আপোনালোকক আজি এই ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ ভালদৰে বুজাই দিয়া হ'ব। তো ভিডিঅ'টো আপোনালোকে প্ৰথম পৰা শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। তো আহকচোন আমি প্ৰচেছটো আৰম্ভ কৰোঁ। তো প্ৰথমতে আপোনালোকে গুগল প্লে ষ্টোৰটো অ'পেন কৰিব। অ'পেন কৰি আপোনালোকে চাৰ্চ বাৰত টাইপ কৰিব AGVB মোবাইল বেংকিং, AGVB মোবাইল বেংকিং বুলি টাইপ কৰি আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পাছত এনেকুৱা এটা অফিচিয়েল এপ আপোনালোকে পাব। আপোনালোকে এই এপটো ডাউনলোড কৰি চিধা অ'পেন কৰিব। অ'পেন কৰি পেলাই আপোনালোকে ইয়াত কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন দেখা পাব। এই টাৰ্মছ এণ্ড কণ্ডিশ্যনটো আপোনালোকে পঢ়ি পেলাই চিম্পলি এই এগ্ৰি বাটনটো ক্লিক কৰিব। তাৰপিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াত আপোনালোকে চিম্পলি এই নিউ ইউজাৰ অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত ইয়াত আপোনালোকে নিজৰ একাউণ্ট আইডি দিব লাগিব। একাউণ্ট আইডি দিবলৈ ইয়াত আপোনালোকে নিজৰ একাউণ্ট নাম্বাৰটো ইয়াত ভালদৰে শুদ্ধকৈ বহাই দিব। তাৰপাছত ইয়াত আপোনালোকে এটা এই ট্ৰানজেকশ্যন এণ্ড ভিউ অপশ্যনটো ছিলেক্ট কৰি আপোনালোকে চিম্পলি কণ্টিনিউ বাটনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ বেংকৰ সৈতে লিংক থকা মোবাইল নাম্বাৰটোত এটা OTP যাব। সেই OTPটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পাছত কণ্টিনিউ বাটনত ক্লিক কৰিব। তাৰপিছত এই পেজত আপোনালোকে নিজৰ ডেবিট কাৰ্ডৰ বা ATM কাৰ্ডখনৰ কাৰ্ড নাম্বাৰ দিব লাগিব, যিটো 12 অংকৰ থাকে, আৰু ইয়াত কাৰ্ডৰ যিটো ছিক্ৰেট পিন, সেই ছিক্ৰেট পিনটো ইয়াত এণ্টাৰ কৰিব লাগিব। এণ্টাৰ কৰাৰ পাছত আপোনালোকে পুনৰবাৰ এই কণ্টিনিউ বাটনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে অলপ সময় ৱেইট কৰিব পেজটো লোডিং হোৱালৈ। তো এই ষ্টেপটোত আপোনালোকে চাইন ইন পাছৱৰ্ড আৰু লগতে ট্ৰানজেকশ্যন পাছৱৰ্ড দুটা বেলেগ বেলেগ বনাব লাগিব, দুটা একে কেতিয়াও নবনাব। আপোনালোকে চাইন ইন পাছৱৰ্ডটো যেতিয়া এই এপটোত লগ ইন কৰিব তেতিয়া প্ৰয়োজন হ'ব, আৰু ট্ৰানজেকশ্যন পাছৱৰ্ডটো আপুনি যেতিয়া বেলেগলৈ পইচা ট্ৰান্সফাৰ কৰিব তেতিয়া এই ট্ৰানজেকশ্যন পাছৱৰ্ডটো প্ৰয়োজন হ'ব। দুইটা পাছৱৰ্ড ক্ৰিয়েট কৰাৰ পাছত আপোনালোকে চিম্পলি এই ছাবমিট বাটনত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ পেজটো এণ্ডৰ আহিব। পাছৱৰ্ড ছেট ছাকচেছফুলি, ইয়োৰ ইউজাৰ আইডি, কিবা এটা ইউজাৰ আইডি আহিব, সেই ইউজাৰ আইডিটো আপোনালোকে নোট কৰি ৰাখিব, নতুবা আপোনালোকে সেই এই পেজটো স্ক্ৰীনশ্বট মাৰি ৰাখিব। নোট কৰাৰ পাছত আপোনালোকে তলৰ এই চাইন ইন অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত পেজটো লোডিং হ'বলৈ আপোনালোকে অলপ সময় ৱেইট কৰিব। এতিয়া আপোনালোকে যিটো ইউজাৰ আইডি পাইছিলে সেই ইউজাৰ আইডিটো আৰু লগতে যিটো চাইন ইন পাছৱৰ্ড আপোনালোকে ক্ৰিয়েট কৰিছিলে সেই চাইন ইন পাছৱৰ্ড আৰু ইউজাৰ আইডিটোৰ লগত আপোনালোকে ইয়াত চাইন ইন কৰিব লাগিব। চাইন ইন কৰাৰ পাছত আপোনালোকে অলপ সময় ৱেইট কৰিব, পেজটো আকৌ এবাৰ লোডিং হ'ব। এয়া চাওক, আপোনালোকৰ লোডিং হোৱাৰ পাছত আপোনালোকৰ একাউণ্টত কিমান বেলেঞ্চ আছে সেইটো শ্ব' হৈছে, আৰু আপোনালোকৰ নাম ইয়াত আহি গৈছে, একাউণ্ট নাম্বাৰ শ্ব' হৈছে। চ' এনেদৰে আপোনালোকে আসাম গ্ৰামীণ বিকাশ বেংকত ৰেজিষ্টাৰ কৰি আপোনালোকে নিজৰ বেলেঞ্চ চেক কৰিব পাৰিব। মই আৰু দুটা টপিকৰ ওপৰত ভিডিঅ' বনাম, যে কেনেদৰে আপোনালোকে এই এপটোৰ দ্বাৰা বেলেগলৈ পইচা ট্ৰান্সফাৰ কৰিব আৰু লগতে আপোনালোকে মিনি ষ্টেটমেণ্ট কেনেকৈ ডাউনলোড কৰিব। এই দুটা টপিকত মই ভিডিঅ' আপলোড কৰিম। আৰু লগতে যদি আমাৰ এই ভিডিঅ'টো আজি চাই আপোনালোকে ভাল পালে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।